নমস্কাৰ, আজিৰ এই ভিডিঅ'টোত আমি মীন ৰাশিৰ ব্যক্তিসকলৰ বাবে ছেপ্টেম্বৰৰ মাহটো কেনেকুৱা যাব ভালদৰে আলোচনা কৰিম। এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো অল ছিলেক্ট কৰি দিব। এইকেইটা আখৰ যে ইয়াতে লিখি দিছোঁ, দন্ত্য দ, প্ৰথম ছ, দন্ত্য থ বা ঝ, এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ মীন ৰাশি। চ' ভিডিঅ'টো চাই ভাল লাগিলে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। প্ৰথমতে জানো আহক আপোনালোকৰ স্বাস্থ্য। মীন ৰাশিৰ অধিপতি বৃহস্পতি গ্ৰহটো দ্বিতীয়স্থ হৈ আছে, এইটো এটা ভাল স্থিতি। কিন্তু ৰাহুৰ সৈতে যিহেতু যুক্ত হয়, বৃহস্পতি আৰু ৰাহুৰ যুটীয়া দৃষ্টি যিহেতু ইয়াতে আছে আৰু বুধ গ্ৰহটো যিহেতু ইয়াতে আছে, চ' এটা পইণ্ট খুব ক্লিয়াৰ যে আপোনালোকৰ স্কিনজনিত প্ৰব্লেম এইখিনি সময়ছোৱাত দেখা দিব। আপোনালোকৰ শ্বাস প্ৰশ্বাসজনিত প্ৰব্লেমে দিগদাৰ দিব, লিভাৰজনিত প্ৰব্লেমে এইখিনি সময়ছোৱাত দিগদাৰ দিয়াৰ সম্ভাৱনা আছে। এই তিনিটা ক্ষেত্ৰত আপুনি সাৱধান হ'ব আৰু লগতে ডায়েবেটিছ, কোনোবা যদি মানে মধুমেহ ৰোগী আছে তেতিয়াহ'লে আপোনালোকে বেছি সাৱধান হ'ব লাগিব। চেনি কমকৈ খাব, মিঠা বস্তু কমকৈ খাব, অলপ ফিজিকেল এক্টিভিটি বঢ়াই দিয়ক, তেতিয়াহ'লে আপোনালোকে ভাল ফল পাব পাৰিব। আপোনালোকৰ ৰাশি অধিপতিৰ ওপৰত শনি গ্ৰহটোৰ যিহেতু দৃষ্টি আছে, শনি গ্ৰহটোৰ খৰচৰ ঘৰৰ পৰা দৃষ্টি যিহেতু আছে, এইখিনি সময়ছোৱাত খৰচক লৈও আপোনালোকৰ চিন্তা অধিক থাকিব। ইয়াতে মই আপোনালোকক এতিয়া দেখুৱাই দিছোঁ যে ধনস্থানত যিহেতু ৰাহু আৰু বৃহস্পতিৰ যুতি আছে আৰু দুয়োটা গ্ৰহৰে কৰ্মস্থানতো দৃষ্টি আছে, বৃহস্পতি গ্ৰহটো কৰ্মস্থানৰ অধিপতি আৰু আপোনালোকৰ ৰাশিৰ অধিপতি, চ' বৰ্তমান সময়ছোৱাত আপোনালোকে টিচিং প্ৰফেশ্যনত যদি যাব বিচাৰি আছে খুবেই ভাল। শিক্ষকতা, পুৰোহিত, ন্যায়ালয় ৰিলেটেড কাম, টকা পইচাৰ য'ত লেনদেন হয়, মেনেজাৰ, এছিষ্টেণ্ট, সুতৰ ব্যৱসায়, ফল তৰকাৰী ব্যৱসায়, পণ্ডিত, ৰাজনীতিক, মনোবিজ্ঞানী, মানৱ উন্নয়ন, এইকেইটা যে ক'লোঁ এইবিলাক ক্ষেত্ৰত আপুনি যদি চাকৰি বা ব্যৱসায় কৰি আছে খুবেই ভাল। এইখিনি সময়ছোৱাত অপৰচুনিটিও পাব, সুযোগ সুবিধাও পাব, আপোনালোকে ছাকচেছ লাভো কৰিব পাৰিব। ধনস্থানৰ অধিপতি মংগল গ্ৰহটো ইয়াৰ পৰা দেখিবলৈ পাৰিছে যে ব্যৱসায়ৰ ঘৰত আছে, ব্যৱসায়ৰ ঘৰৰ অধিপতিও বুধ গ্ৰহটো ইয়াৰ পৰা দ্বাদশস্থ হৈ আছে, অলপ অস্থিৰতা দেখা গৈছে ব্যৱসায়ৰ ক্ষেত্ৰত। কিন্তু আপোনালোকে ব্যৱসায়ৰ জৰিয়তে এইখিনি সময়ছোৱাত পৰাক্ৰমৰ কাৰক মংগল যিহেতু হয়, আপোনালোকে পৰাক্ৰম কৰি কষ্ট কৰি ব্যৱসায়ৰ ক্ষেত্ৰত বহুত টকা কমাব পাৰিব, এইখিনি সময়ছোৱাত খুবেই ভাল। ইনকামৰ ঘৰৰ ৰুলাৰ শনি গ্ৰহটো যিহেতু দ্বাদশস্থ হৈ আছে, ইনকাম কৰিবলৈ যাওঁতে আপোনালোকে খৰচো কৰিব লাগিব। বৃহস্পতিৰ ক্ষেত্ৰতো ক'লোঁ যে এইখিনি সময়ছোৱাত আপোনালোকে কেইটামান ফিল্ডত খুব ভাল, তথাপিও ইয়াতে আৰু এটা পইণ্ট মই যোগ কৰি দিলোঁ যে মংগল গ্ৰহটোৰ দৃষ্টি যিহেতু ইয়াতে আছে, মংগল গ্ৰহটোৰ ফালৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিব পাৰিব। কেইটামান বিভাগ কৈ দিলোঁ, এইকেইটা বিভাগত আপোনালোকে অলপ চেষ্টা কৰি কৰক, চেষ্টাটো বঢ়াই দিয়ক, আপোনালোকে ছাকচেছ লাভ কৰিব পাৰিব। সেনাবাহিনী, পুলিচ, অস্ত্ৰ শস্ত্ৰ ৰিলেটেড যিবিলাক মানে অনুষ্ঠান থাকে, ড্ৰাইভাৰ, কাঠমিস্ত্ৰী, ভূমি, যাত্ৰা, দাঁত, ইটাৰ ফটা, বেকাৰী, জুই, শক্তি বিভাগ, মেকানিকেল ইঞ্জিনিয়াৰ, অস্ত্ৰোপচাৰ ডক্টৰ, আপোনালোকে এইবিলাক ক্ষেত্ৰত যদি জড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে খুবেই ভাল। এইখিনি সময়ছোৱাত আপোনালোকে অপৰচুনিটি পাব, ব্যৱসায় যদি কৰি আছে তাতেও আপোনালোকৰ বৃদ্ধি হ'ব। বৰ্তমান মাহ আপোনালোকে কষ্টটো অলপ বঢ়াই দিয়ক, ইনকাম বহুগুণে বেছি হ'ব। ভাগ্যৰ স্থানৰ ৰুলাৰ মংগল গ্ৰহটো যিহেতু ইয়াতে আছে, আপোনালোকৰ পত্নী স্থানত আছে, নিজৰ পতি বা পত্নী আপোনালোকৰ স্পাউচৰ ফালৰ পৰা আপোনালোকে সহায় লওক। ভাগ্যৰ ফালৰ পৰা অপৰচুনিটি যদি দেখা নাই, আপোনালোকৰ নিজৰ পতি বা পত্নীৰ ফালৰ পৰা সহায় লওক, তেতিয়াহ'লে আপোনালোকে বেছি ভাল ফল পাব পাৰিব। ইয়াতে আৰু এটা পইণ্ট মই যোগ কৰি দিলোঁ যে মংগল গ্ৰহটো যিহেতু সপ্তম ঘৰত আছে, সপ্তম ঘৰটো আপোনালোকৰ প্ৰতিদ্বন্দ্বীৰো ঘৰ হয়, চ' আপোনালোকৰ যিসকল প্ৰতিদ্বন্দ্বী আছে তেওঁলোকৰ মানে চেলেঞ্জত আহিয়ে আপোনালোকৰ ভাগ্য উদয় হ'ব। এইটো এটা খুব চিক্ৰেট হয়, ভিতৰুৱা কথা কৈ দিছোঁ যে আপোনালোকক যিসকলে বেয়া পায় তেওঁলোকে ছাপোজ আপোনালোকক চেলেঞ্জ কৰি আপোনালোকক এইখিনি সময়ছোৱাত আপোনালোকৰ লাভ কৰোৱাব, এইখিনি সময়ছোৱাত খুব ভাল দেখা গৈছে। বৈবাহিক জীৱনৰ ক্ষেত্ৰত আপোনালোকৰ অলপ সংগ্ৰাগৰ কণ্ট্ৰল কৰিব লাগিব, মংগল গ্ৰহটোৱে গৰ্মাগৰ্মীৰ কাৰক হয়, মংগল গ্ৰহটোৱে আপোনালোকক এইখিনি সময়ছোৱাত অলপ অস্থিৰতা দিব পাৰে, আপোনালোক অলপ ধৈৰ্য ধৰি চলিব বিবাহিত জীৱনত তেতিয়াহ'লে প্ৰব্লেম নাই। প্ৰেমৰ স্থানত শুক্ৰ গ্ৰহটোৰ স্থিতিয়ে দৈহিক সুখ বা সুখ ভোগৰ কাৰণে আপোনালোকক প্ৰেৰিত কৰিব। প্ৰেমৰ স্থানত আপোনালোকে শুক্ৰ গ্ৰহটো আছে, বিবাহৰ স্থানৰ ৰুলাৰ যিহেতু হস্ত ঘৰত আছে, চ' বিবাহৰ কথা যদি ভাবি আছে অলপ ছিক্ৰেটলি বা কাকো নজনোৱাকৈ, বিশেষভাৱে বেছিদিন নাথাকোঁতেহে ক'ব, বৰ আগতীয়াকৈ কৈ নুফুৰিব, নহ'লে আপোনালোকৰ শত্ৰুৱেও ডিষ্টাৰ্ব দিব পাৰে। এইখিনি সময়ছোৱাত আপোনালোকৰ
বিবাহৰ স্থানত শুক্ৰ গ্ৰহটোৰ স্থিতি, প্ৰেমৰ স্থানত শুক্ৰ গ্ৰহটোৰ স্থিতিৰ কাৰণে আপোনালোকে প্ৰেমৰ ক্ষেত্ৰত ভাল, কিন্তু বিয়া পাতিব যিসকলে বিচাৰি আছে তেওঁলোকৰ ক্ষেত্ৰত অলপ বাধা বিঘিনি আছে। সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত পঢ়া শুনাত ডিষ্টাৰ্বেঞ্চ থাকিব, বুধ গ্ৰহটো যিহেতু ষষ্ঠ ঘৰত গৈছে, কিন্তু আপোনালোকে যদি অলপ নিজকে বেলেগৰ পৰা অলপ আনৰ পৰা ছেপাৰেশ্যনত ৰাখি যদি অলপ নিজকে গাইডেঞ্চ লৈ পেলাই কাৰোবাৰ হ'লেও আপোনালোকে যদি পঢ়িব পাৰে ভাল ৰিজাল্ট কৰিব পাৰিব। উচ্চ শিক্ষাৰ ক্ষেত্ৰতো খুব ভাল, ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং বা আপোনালোকৰ কম্পিউটাৰ ৰিলেটেড যিবিলাক ইঞ্জিনিয়াৰিং থাকে বা আপোনালোকৰ ইণ্টাৰনেট সম্বন্ধীয় ইনফৰ্মেশ্যন টেকন'লজি এইবিলাক ক্ষেত্ৰত যদি কিবা পঢ়ি আছে তেতিয়াহ'লে ভাল, বা আপোনালোকে যদি টুৰিজিম বা টুৰিষ্ট ট্ৰেভেল ৰিলেটেড ক্ষেত্ৰত যদি পঢ়ি আছে, হোটেল মেনেজমেণ্ট যদি পঢ়ি আছে এইবিলাক ক্ষেত্ৰত ভাল, আপোনালোকে যদি মেকআপ আৰ্টিষ্ট বা ফেশ্বন ডিজাইনাৰ হিচাপে কাম কৰি আছে বা আপোনালোকে যদি কিবা শিক্ষা আহৰণ কৰি আছে এইখিনি সময়ছোৱা আপোনালোকৰ কাৰণে ভাল। আজিৰ এই ভিডিঅ'টোত আমি মীন ৰাশিৰ ব্যক্তিসকলৰ বাবে ছেপ্টেম্বৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।